Happy Bishwakarma Puja. Pin kapsa boy kubo borai na thabai. Angni channel lau. Dine jenga puja pati angde. Bikhono video khalam gan nanchan bai. Akha koru hokolure bhalle. Aru logote aji amar ghorot Bishwakarma puja pati boloi se. Tate mane pura toyari kori ase dada hot. Tapisot take apnal gor so share korim boli bhabilu video tu jodi sai bhal lage. Please guys like comment share and subscribe koribo na paribo. Beshi dikholia video no hoy. মোৰ পূজা কৰা হৈ গল ধুনিয়াকে তাৰ পিছত এইখিনি বাইকখিনি ধুনিয়াকে ধুই মেলি আজি বিশ্বকৰ্মা পূজা দিনাখন হিহতে মালা পিন্ধিব পায় আৰু ন আজিৰ দিনত বছৰত এবাৰ পিন্ধাই আৰু তাৰ পিছত পুৰণাটো কাটি মেলি নতুন এতিয়া পিন্ধাই আছে আৰু লাইন লাইনকে থৈ দিছে আজি বিশ্বকৰ্মা পূজা দিনাখন তাৰ পিছত দাদাই তেনেকে ৰাখি বান্ধি আছে মই আৰু ধূপ খাতি আৰু এবো হান্তি পানী ধৰি থকা আৰু বিশ্বকৰ্মা পূজা জানি প্ৰসাদ জানো বিদ আৰু না এই না জাগা চিনি চা বাজে মনা বহা বহা থাঙ্গা নিছা বহা বহা থাঙ্গা নিছা বেৰা গাছিল না বাজে মনা প্ৰসাদ জানো না দে দে লক্ষ্মণ লক্ষ্মণ থা যাই মানে খালি কৈছে গিয়া গৰম গৰম খালি নেকি